আৰু মেইনষ্ট্ৰীম মিউজিক মানে যোনটো আমাৰ কয় যে বলিউডৰ বা তালৈ আকৌ বেক কৰাৰ বা কিবা যাম মই জুলাইত গৈ আছোঁ আকৌ কেতিয়াবা গান গাই পেলাই মই ঘূৰি আহিব লাগিব কাৰণ ইয়াত মোৰ বহুত দায়িত্ব আছে মই গোটেই জীৱন বোলে তাত গান গাই থাকিলোঁ পইচা ঘূৰি থাকিলোঁ যিখিনি দেখুৱাবলৈ আছিলে মই দেখুৱালোঁ মোক চিনি পায় তাত এতিয়া নতুনকৈ আৰু মই জুবিন গাৰ্গ দেখুৱাবলৈ মই একো নাই তাত গোবেও ভাল নাপাওঁ 10 বছৰ থাকিলোঁ এতিয়া ঘূৰি আহিছোঁ দেখিছিলোঁ যে চিনেমা বদলা আমাৰ বৰবাদ হৈ গৈছে ইণ্ডাষ্ট্ৰী দে এডমিশ্যন চিনেমা বনা চব পইচা লগাই দিলোঁ বনাই দিলোঁ এটা ৰিভলিউশ্যন আহিলে কাঞ্চনজংঘা বনালোঁ ৰিভলিউশ্যন তালৈ ৰত্নাগৰ ধুনীয়াকৈ চলিলে আকৌ আহিল কৰোণা এতিয়া আকৌ ৰিভাইভ কৰিব লাগিব মানে এই যুদ্ধ আমাৰ নাযায় এইখিনি দিব লাগে আপুনি যোৱা 3টা দশকত বহুত দিলে এনেকুৱা নহয় যে মানুহৰ শেষ হৈ যাব আৰু বহুত দিবলৈ থাকে কিন্তু তথাপিও সেইবিলাক নিজে নিজে আহি থাকিব আৰু মই একদম ক্ৰিয়েটিভ মই নেচাৰেল ফ্ল' এটা মানুহ মই জবৰদস্তি কাম নকৰোঁ মই 1 কোটি টকা দিলেও মই কাম নকৰোঁ ৰুব লাগিব মই যেতিয়া দিম তেতিয়াহে ল'ব লাগিব মই বোম্বেতো তেনেকুৱা আছিলোঁ গান গাবলৈ মতে মই নাযাওঁ বোলো আজি মন নাই তাৰপিছত মোৰ বদনামে হৈ গ'ল যে ই বৰ মুডি নাহে নাহে নহয় তই মাতিলে মই যাম নেকি মানুহ এটা মাইণ্ড ছেট এটা থাকে নহয় সদায়তো একে নহয় আৰু আজিকালি মই 3টা খুব বেছি 4টা আৰু 3টা গোৱাৰ পিছতে মোৰ আৰু মই বোলো ঘৰ যাওঁ মই আজিকালি ৰাতিপুৱালৈকে কাম নকৰোঁ 12টা 1টাত মই ঘৰলৈ যাওঁগৈ মঞ্চটো হয় নেকি কেতিয়াবা বহুত গান ৰিকুৱেষ্ট আহিলেও গাবলৈ মন নোযোৱা এই হৈয়ে থাকে মই এনেই কেলকাতাতো হৈছে এইটো আৰু আজিকালি মই একদম 2 ঘণ্টাৰ ভিতৰত প্ৰগ্ৰেম শেষ কৰি দিওঁ তাতকৈ নাগাওঁ আৰু যিমান ৰিকুৱেষ্ট আহক যি নাওঁ তাতকৈ নোৱাৰে নহয় মানে আমাকো সুধি থাকে যে এতিয়া এটা টাইমলৈকে যিমানখিনি এতিয়াতো 32,000তকৈ বেছি গান হৈ গ'ল কিন্তু সেইটো মোৰ ভাইটি দুজন মানে কালেকশ্যন কৰিছে সেইটো মই নিজে গমেই পোৱা নাছিলোঁ এটাটো কৈছে যে মই 25,000 কালেকশ্যন কৰিলোঁ আৰু কৰি আছে চ' এইটো চাগে নেক্সট ইয়েৰ ৱৰ্ল্ড ৰেকৰ্ড হ'ব গিনিজ বুকত যাব লাগে মানে কি আৰু তেওঁলোকে আকৌ সমল দিব লাগিব নহয় তেতিয়া সেইটো চাই পেলাই গতিকে তাহাঁতি কালেকশ্যন কৰি আছে তাহাঁতকো বিশাল বুলি এটা এজন আছে পাপু বুলি এজন আছে সময়বিলাক এতিয়া যিহেতু জীৱনৰ ভাগবিলাক বেলেগ বেলেগ হৈ আহি আছে এতিয়া চিনেমাৰ আৰু কিবা প্লেনিং নতুন প্লেনিংবোৰ বেলেগ বেলেগ আছে প্লেনিংবোৰ সময়ে সলনি কৰে প্ৰথম কথা সময়ে চব সলনি কৰে মই সেইকাৰণে টাইম ইজ গড বুলি কওঁ প্ৰকৃতিকো সময়ে সলায় যদিও সময়টো আমাৰ কাল্পনিক বস্তু নাই সময় বুলি কোনো বস্তুৱে নাই আমিহে ডিটৰিয়েট হওঁ আমি মৰোঁ আমি বুঢ়া হওঁ মৰি যাওঁ সময় বুলি কোনো বস্তু নাই আমি ঘড়ী বনাই লৈছোঁ সময় একদম এনেকৈ থাকে তাৰ মাজত আমি ছেণ্ডউইচ ড্ৰিমছ বহুত আছে চিনেমালৈ বহুত আছে কেইবাখনো চিনেমা এতিয়া মই চিকাৰ বুলি এখন কৰোঁ ৰৈ ৰৈ পিনালে প্লেন কৰি আছোঁ নিজৰ ডাষ্টবিন আছে